Okay, my dear students, to help you in the reading, I am going to teach you some sounds. যে তোমালোক পঢ়াত সুবিধা হোৱাকৈ মই অলপমান কিছুমান চাউণ্ড শিকাব লৈছোঁ যে এই চাউণ্ডৰ ভিতৰত ধৰা ৱৰ্ডৰ শেষত যদি এ আৰ থাকে, ই আৰ থাকে, আই আৰ থাকে, ইউ আৰ থাকে, ৱৰ্ডৰ শেষত বুলিয়ে নহয়, ৱৰ্ডৰ মাজতো যদি এ আৰ, ই আৰ, আই আৰ, ইউ আৰ থাকে, আমি কেনেকুৱা ধৰণৰ চাউণ্ড কৰিম? যদি ৱৰ্ডৰ শেষত টি আই অ' এন থাকিলে আমি কেনেকুৱা চাউণ্ড কৰিম? এছ আই অ' এন থাকিলে কেনেকুৱা চাউণ্ড কৰিম? ৱৰ্ডৰ শেষত টি ইউ আৰ ই হ'লে কেনেকুৱা চাউণ্ড কৰিম? ৱৰ্ডৰ শেষত এছ ইউ আৰ ই থাকিলে কেনেকুৱা চাউণ্ড কৰিম? ৱৰ্ডৰ শেষত টি আই এল থাকিলে কেনেকুৱা চাউণ্ড কৰিম? ৱৰ্ডৰ শেষত টি আই অ' ইউ এছ থাকিলে কেনেকুৱা চাউণ্ড কৰিম? আমি এইখিনি কথাকে আজি তোমালোকক শিকাব লৈছোঁ। তোমালোকে মন দি শুনিবা। এতিয়া চোৱা, ব'ৰ্ডলৈ চোৱা সকলোৱে। ৱৰ্ডত যদি এ আৰ, ই আৰ, আই আৰ বা ইউ আৰ থাকে, এইবোৰৰ চাউণ্ডটো সদায় কি হয়? আৰ হয়। ইয়াৰ চাউণ্ডটো কি হ'ব? আৰ। এ আৰ, ই আৰ, আই আৰ, ইউ আৰ, এই লেটাৰকেইটা যদি থাকে তেতিয়াহ'লে ৱৰ্ডৰ ইয়াৰ চাউণ্ডটো কি হ'ব? আৰ হ'ব। গতিকে আমি পঢ়িম বি এ আৰ, কি বুলি পঢ়িম? বাৰ। চি এ আৰ, কাৰ। ইয়াত আমি কি বুলি কৈছোঁ? এ আৰটো একেলগতে আৰ বুলি পঢ়িছোঁ, হয়নে? ঠিক দৰে ই আৰ থাকিলে কি চাউণ্ড হয়? আৰ। গতিকে এইচ ই আৰ, কি বুলি পঢ়িছোঁতো? ধাৰ। টি ই আৰ এম, টাৰ্ম। ভেৰি গুড। ই আৰ, এ আৰ থাকিলে কি বুলি পঢ়োঁ আমি? আৰ বুলি পঢ়োঁ, মনত ৰাখিবা। ঠিক তেনেদৰে আই আৰ, আই আৰ থাকিলেও আৰ হয়, সেইকাৰণে এছ আই আৰ, ছাৰ বুলি পঢ়োঁ আমি। কি বুলি পঢ়োঁ? ছাৰ। নহ'লে আই চাউণ্ডটো ই বুলি শিকি লৈছোঁ, হয় নহয়? তেতিয়া কি হ'ল? চিৰ হ'লহেঁতেন, কিন্তু আই আৰটো কি চাউণ্ড হয়? আৰ হোৱাৰ কাৰণে এছ আই আৰটো কি বুলি পঢ়ে? ছাৰ। এফ আই আৰটো কি বুলি পঢ়িবা? ফাৰ। এইটো এফ আই আৰটো ফিৰ হ'ব নেকি? নহয়, আই আৰ হোৱাৰ কাৰণে ইয়াৰ চাউণ্ডটো কি হ'ব? আৰ। গতিকে এফ আই আৰ কি বুলি পঢ়িম? ফাৰ। মনত ৰাখিবা। ঠিক দৰে এফ ইউ আৰ, ইউ আৰ থাকিলেও কি হ'ব? আৰ হ'ব। কি হ'ব? আৰ। এফ ইউ আৰ কি হ'ব? ফাৰ। এইচ ইউ আৰ টি কি হ'ব? এইচ ইউ আৰ টি, হাৰ্ট। ইউ আৰ চাউণ্ডটো কি হৈছে? আৰ। সেইকাৰণে এইচ ইউ আৰ টি কি বুলি পঢ়িবা? হাৰ্ট। এতিয়া মনত ৰাখিবলৈ কথাটো কি? এ আৰ, ই আৰ, আই আৰ, ইউ আৰ, এইবোৰ কি চাউণ্ড কৰা হয়? আৰ। হ'বনে? কি? আৰ। মনত থাকিব? নেক্সট চোৱা, ৱৰ্ডৰ শেষত যেতিয়া টি আই অ' এন, ৱৰ্ডৰ শেষত যেতিয়া কি থাকিব? টি আই অ' এন, টি আই অ' এন থাকিলে কিন্তু আমি টন বুলি নপঢ়োঁ। কি বুলি পঢ়িম? ভেৰি গুড। কি বুলি পঢ়িম? চন। টি আই অ' এন থাকিলে কি বুলি পঢ়িব লাগে? চন। আৰু তোমালোকে প্ৰতিটো ভাৱেলৰ শ্বৰ্ট চাউণ্ডৰ লং চাউণ্ড শিকি থৈছা না? এতিয়া যদি এই ৱৰ্ডটোকে চিলেবল ভাঙি পিনি পঢ়িবলৈ শিকা, এন এ কি বুলি পঢ়িবা? নে। আৰু টি আই অ' এনটো কি চাউণ্ড হয়? চন। গতিকে কি হৈ থাকিলে? ভেৰি গুড। এনেকৈ তোমালোকে পঢ়িব লাগিব, গম পাইছানে? টি আই অ' এনটো কি চাউণ্ড হ'ব তেনেহ'লে? চন। মনত ৰাখিবা, টি আই অ' এনটো কি চাউণ্ড হয়? চন। সেইকাৰণে আমি পঢ়িম এইটো নেশ্যন, একশ্যন, এডিশ্যন, এটেনশ্যন। এতিয়া তোমালোকে যদি এই ৱৰ্ডকেইটা চিলেবল ভাঙি পিনি পঢ়িবলৈ যোৱা, এন এ কি বুলি পঢ়িবা? টি আই অ' এন। এতিয়া একেলগে এন এ টি আই অ' এন। ভেৰি গুড। দুই নম্বৰতে এছ চি কি বুলি পঢ়িবা? এক। এছ চি এক, টি আই অ' এন কি হ'ব? চ' একেলগে কি হৈ থাকিলে? একশ্যন। যদি আমি এই শব্দটো চিলেবল ভাঙি পিনি পঢ়োঁ তেতিয়া কেনেকৈ পঢ়িম? কোনোবা পঢ়িবা নেকি? এডিশ্যন। কেনেকৈ এডিশ্যন হ'ল? কেনেকৈ হ'ব? এ ডি, এড, ডি আই, ডি, টি আই অ' এন, চন। গতিকে কি থাকিলে? এডিশ্যন। একেলগে কি থাকিলে? এডিশ্যন। ঠিক তেনেদৰে এইটো এ টি, এড, টি এন, টেন, টি আই অ' এন, চন। এটেনশ্যন। একেলগে কি হ'ব? এটেনশ্যন। তেনেকৈ তোমালোকে চিলেবল ভাঙি ভাঙি পঢ়িবা, হ'বনে? তাৰপিছত মন কৰিবা এছ আই অ' এন, এছৰ চাউণ্ডটো চ, হয় নহয়? এছ আই অ' এনটো চনহে হ'ব লাগিছিলে, কিন্তু আমি কি লিখি থৈছোঁ ইয়াতে? জন। ইয়াৰ কাৰণটো শুনা, এছৰ আগত যদি ভাৱেল থাকে সচৰাচৰ এছৰ চাউণ্ডটো জ হয়। মনত থাকিবনে? এছৰ আগত যদি ভাৱেল থাকে তেতিয়াহ'লে কি হ'ব? এছৰ চাউণ্ডটো জ হয়। সেইটো কাৰণে আমি এইটো কি বুলি পঢ়িম? ভি আই এছ আই অ' এনটো কি বুলি পঢ়িম? ভিজন। কি বুলি পঢ়িম? ভিজন। এতিয়া এছ আই অ' এন থাকিলে কি বুলি পঢ়িম আমি? জন। এতিয়া ভি আই ভি এছ আই অ' এন কি হ'ব? জন। একেলগে কি হৈ থাকিলে? ভিজন। তাৰপিছতো অকেজন। কি বুলি পঢ়িম আমি? অকেজন। আমি যদি চিলেবল ভাঙি পিনি পঢ়োঁ তেতিয়া কেনেকৈ ভাঙি পঢ়িম? অ' চি, অক, চি এ কে,
SION জন কি হৈ থাকিলে অকেজন তাৰপৰা এইটো কি হ'ব ডিচিজন কি বুলি পঢ়িম আমি ডিচিজন তাৰপিছত এইটো আমি কি বুলি পঢ়িম টেলিভিজন কি বুলি পঢ়িম এইটো ৱৰ্ডৰ শেষত যদি SION থাকে কি বুলি পঢ়িম আমি জন কিন্তু মনত ৰাখিবা যদি SION থাকে তেতিয়া কিন্তু আমি চন বুলি পঢ়িম SION থাকিলে কি বুলি পঢ়িম চন কিন্তু কেৱল যদি SION থাকে আমি কি বুলি পঢ়িম জন মনত থাকিবনে হ'ব মনত ৰাখি ল'বা তাৰপিছত চোৱা TURE দেখিছা TURE TURE আমি কি বুলি পঢ়িম তাৰ টুৰে কি বুলি পঢ়িম তাৰ টুৰে একোৱেই নহয় TURE টো একেলগতে আমি ৱৰ্ডৰ শেষত থাকিলে কি বুলি পঢ়িম ছাৰ TURE টো একেলগতে থাকিলে কি বুলি পঢ়িম ছাৰ সেইকাৰণে NATURE কি বুলি পঢ়িম কেনেকৈ হ'ল NA নে আৰু TURE কি হৈ থাকিলে ছাৰ গতিকে একেলগতে আমি পঢ়িম কি বুলি নেচাৰ ঠিক তেনেদৰে এই পিছৰ ৱৰ্ডটো আমি কি বুলি পঢ়িম পিকচাৰ কি বুলি পঢ়িম পিকচাৰ ইয়াত TURE টো কি চাউণ্ড হৈছে ছাৰ PIC পিক TURE ছাৰ গতিকে দুইটা চিলেবল লগ লগালে কি হ'ব পিকচাৰ ঠিক তেনেদৰে CUL কি হ'ব কাল TURE ছাৰ CULTURE কি বুলি পঢ়িম কালচাৰ ভেৰি গুড কি বুলি পঢ়িম কালচাৰ তাৰপিছত এই ৱৰ্ডটো চোৱা FUR কি বুলি পঢ়িম ফাৰ NI নি TURE ছাৰ গতিকে তোমালোকে কওঁতে শুনা যেতিয়া পঢ়া ঘৰত যদি ৱৰ্ডটো অলপ দীঘলীয়া পোৱা একেবাৰে চাই পিনি পঢ়িব নোৱাৰা তেতিয়া কি কৰিবা এনেকৈ চিলেবল ভাঙি ভাঙি পঢ়িবা গম পাইছেনে গতিকে এইটো কি বুলি কয় আমি ফাৰ্নিচাৰ ফাৰ্নিচাৰটো কেনেকৈ হ'ল বুলি ক'লে তোমালোকে নিজে ভাঙিব পাৰিবা চিলেবল FUR ফাৰ NI নি TURE ছাৰ কি হৈ থাকিলে ফাৰ্নিচাৰ হ'বনে এতিয়া ৱৰ্ডৰ শেষত TURE থাকিলে কি চাউণ্ড হয় ছাৰ মনত ৰাখিবা দেই তাৰপিছত চোৱা SURE টো কি বুলি পঢ়ে জাৰ কিন্তু মনত ৰাখিবা SUR হ'লে কিন্তু ছাৰহে হ'ব SURE হ'লে কি হ'ব ছাৰ হ'ব কিন্তু কেৱল SURE হ'লে মানে কি হ'ব জাৰ হ'ব কিন্তু তাৰ আগত কি থাকিব লাগিব এটা ভাৱেল যেনেকৈ MEASURE এইটো পঢ়িব লাগিব মিজাৰ কি বুলি পঢ়িবা মিজাৰ MEASURE কি বুলি পঢ়িবা মিজাৰ দুই নম্বৰটো কি বুলি পঢ়িবা PLEASURE প্লেজাৰ কি বুলি পঢ়িবা প্লেজাৰ ঠিক তেনেদৰে CLOSURE কি বুলি পঢ়িবা ক্লোজাৰ কি বুলি পঢ়িবা ক্লোজাৰ এতিয়া ইয়াতে SURE চাউণ্ডটো কি হৈছে জাৰ কি কাৰণে এছৰ আগত এটা এটা ভাৱেল আছে চোৱাচোন আছে নাই এছৰ আগত যেতিয়া ভাৱেল থাকে এছৰ চাউণ্ডটো কি হৈ যায় জ হৈ যায় গতিকে SURE কি হ'ব জাৰ হ'বনে তাৰপিছত মন কৰা TIAL ৱৰ্ডৰ শেষত যদি TIAL থাকে তাৰ চাউণ্ডটো কি হ'ব TL নহয় CL হ'ব কি হ'ব TL নহয় কি হ'ব CL হ'ব গতিকে PAR কি হৈ থাকিলে পাৰ TIAL কি হ'ব CL PAR পাৰ TIAL কি হ'ব CL একেলগতে কি হৈ থাকিলে পাৰ্চিয়েল ঠিক তেনেদৰে MARTIAL কি হ'ব মাৰ্চিয়েল কি হ'ব মাৰ্চিয়েল TIAL টো কি চাউণ্ড হৈছে ইয়াতে কি চাউণ্ড হৈছে CL TIAL টো কি চাউণ্ড হৈছে CL গতিকে পাৰ্চিয়েল মাৰ্চিয়েল এইটো কি হ'ব INITIAL কি হ'ব এইটো ইনিচিয়েল কি হ'ব ইনিচিয়েল ঠিক আছে লাষ্টটো কি হ'ব POTENTIAL কি হ'ব এইটো পটেনচিয়েল কি হ'ব এইটো পটেনচিয়েল কেনেকৈ হ'ল POTEN পটেন TIL টো কি বুলি পঢ়িবা CL গতিকে কি হৈ থাকিলে পটেনচিয়েল এতিয়া এটাই কথা মনত ৰাখিবা ৱৰ্ডৰ শেষত যেতিয়া TIL থাকিব কি বুলি পঢ়া হয় CL কি বুলি পঢ়ে CL অ'কে তাৰপিছত আকৌ মন কৰিবা ৱৰ্ডৰ শেষত যদি TIOUS থাকে তেতিয়াহ'লে এইটো কি বুলি নপঢ়ে টিয়াছ বুলি নপঢ়ে কি বুলি পঢ়ে চিয়াছ বুলি পঢ়ে কি বুলি পঢ়ে চিয়াছ গতিকে এইটো আমি কি বুলি পঢ়িম ইনফেকচিয়াছ কি বুলি পঢ়িম ইনফেকচিয়াছ এই TIOUS টো আমি কি চাউণ্ড পঢ়িছোঁ চিয়াছ কি হৈ থাকিলে ইনফেকচিয়াছ তলটো কি হ'ব এম্বিচিয়াছ কি হ'ব এম্বিচিয়াছ 3 নম্বৰটো কি হ'ব কণ্টেনচিয়াছ কি হ'ব এতিয়া যদি তোমালোকে চিলেবল ভাঙা CON কি হ'ব কম TN কি হ'ব টেন আৰু TIOUS টো কি বুলি পঢ়ে চিয়াছ গতিকে কি হৈ থাকিলে কণ্টেনচিয়াছ
তাৰপৰা ওপৰটো কি বুলি কয় আমি এম্বিচিয়াছ এতিয়া এম্বিচিয়াছটো শ্লেবত আহিব পাৰিবা তোমালোকে এম বি আই বি টি আই অ' ইউ এছ কি হ'ব চিয়াছ কি হৈ থাকিলে এম্বিচিয়াছ ঠিক তেনেদৰে ওপৰৰ ইনফেক্সিয়াছটো শ্লেবত আহিব পাৰিবা আই এন ইন এফ ই চি ফেক টি আই অ' ইউ এছ কি হ'ব চিয়াছ গতিকে কি হৈ থাকিলে ইনফেক্সিয়াছ গতিকে এনেকৈ তোমালোকে বৰ্ডৰ শেষত এ আৰ টি আই অ' এন এছ আই অ' এন টি ইউ আৰ ই এছ ইউ আৰ ই টি আই এল টি আই অ' ইউ এছ থাকিলে কেনেকৈ পঢ়িব লাগে এই কথাকেইটা তোমালোকে ভালধৰণে ঘৰত অনুশীলন কৰিবা আৰু পঢ়িবা আৰু আশা কৰোঁ সকলোৱে পঢ়িব পৰা হ'বা হ'বনে ঠিক আছে হ'ব দিয়া